নমস্কাৰ সকলোকে মোৰ ইউটিউব চেনেলটিলৈ আটাইকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ এটা নতুন ৰেচিপি পালক পনীৰ অৰ্থাৎ পালেং শাকৰ লগত পনীৰ কেনেকৈ বনোৱা হয়। মই ৰেচিপিটো ভিডিঅ'টিৰ জৰিয়তে দেখাবলৈ চেষ্টা কৰিম, গতিকে ভিডিঅ'টি স্কিপ নকৰাকৈ শেষলৈকে চাব। আৰু যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পায় তেন্তে মোৰ ভিডিঅ'বোৰ এটা লাইক কৰিব, কমেণ্ট কৰি জনাব কেনে পালে, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। গতিকে বলকচোন পলম নকৰি ভিডিঅ'টি আৰম্ভ কৰোঁ। পালক পনীৰ বনাবৰ বাবে আমি প্ৰথমে এনেকৈ পনীৰখিনি কাটি ল'ব লাগিব। এনেকৈ মই পনীৰখিনি সৰু সৰুকৈ কাটি লৈছোঁ। এনেকৈ কাটি লোৱাৰ পাছত এটা পাত্ৰত পনীৰখিনি দি লৈ ইয়াত অলপ পৰিমাণে নিমখ দিছোঁ। তাৰ পাছত ইয়াত মই গৰম পানী দি দিছোঁ। যিহেতু পনীৰখিনি অলপ সময় গৰম পানীত ডুবাই ৰাখিব লাগে, সেইবাবে এনেকৈ মই গৰম পানীখিনি দি লৈ থৈ দিম অলপ সময়। তাৰ পাছত মই এতিয়া কেৰাহীত বাটাৰ আৰু তেল দিছোঁ। তাৰ পাছত ইয়াত মই কেঁচা জলকীয়া সৰু সৰুকৈ কাটি দিছোঁ। আদা, নহৰু, ইলাচি, লং, ডালচেনি এনেকৈ দিছোঁ। আদা আৰু নহৰুখিনিও মই সৰু সৰুকৈ টুকুৰা টুকুৰাকৈ কাটি দিছোঁ। এতিয়া মই ইয়াত জিৰা আৰু ধনিয়া পাউডাৰ 1 চামুচ দিছোঁ। এনেকৈ জিৰা আৰু ধনিয়া পাউডাৰ 1 চামুচ দি লৈ ভালদৰে লৰাই দিব লাগিব। এনেকৈ এতিয়া মই পালেং শাকখিনি এনেকৈ মিক্সাৰত দি লৈ পেষ্ট কৰি লৈছোঁ। এনেকৈ পালেং শাকখিনি মই বইল কৰি লৈছিলোঁ, কেঁচা পালেং শাক নহয়, বইল কৰি লোৱাৰ পাছতহে মই পেষ্ট কৰিছোঁ। তাৰ পাছত এনেকৈ কেৰাহীত দি দিছোঁ। এতিয়া মই সামান্য পৰিমাণে পানী দিছোঁ। তাৰ পাছত এনেকৈ অলপ সময় লৰাই থাকিব লাগিব। এতিয়া মই ইয়াত পনীৰখিনি দি দিম। এনেকৈ পনীৰখিনি দি দিছোঁ। এনেকৈ পনীৰখিনি দি লৈ ভালদৰে লৰাই দিব লাগিব। এতিয়া মই ইয়াত অলপ পৰিমাণে নিমখ দিম। এনেকৈ অলপ পৰিমাণে নিমখ দি দিছোঁ, যিহেতু মই আগতে নিমখ দিয়া নাছিলোঁ। তাৰ পাছত ভালকৈ লৰাই দিব লাগিব। এতিয়া মই ইয়াত অলপ পৰিমাণে নেমুৰ ৰস চেপি দিছোঁ। এনেকৈ নেমুৰ ৰসখিনি চেপি দি লৈ ভালকৈ মিক্স কৰিব লাগিব, লৰাই দিব লাগিব। তাৰ পাছত মই কেৰাহীত বাটাৰ দিছোঁ। এনেকৈ বাটাৰ দিছোঁ। তাৰ পাছত অলপ পৰিমাণে 1 চামুচমান ময়দা দিছোঁ, যিহেতু মই হোৱাইট চচ বনাম। এনেকৈ বাটাৰ আৰু ময়দাখিনি ভালকৈ মিক্স কৰিব লাগিব। তাৰ পাছত মই ইয়াত অলপ পৰিমাণে গাখীৰ দিছোঁ। এনেকৈ ময়দা, বাটাৰ আৰু গাখীৰখিনি এনেকৈ মিক্স কৰিব লাগিব ভালকৈ। মই এনেকৈ ভালকৈ মিক্স কৰি লৈছোঁ। তাৰ পাছত ইয়াত মই সামান্য পৰিমাণে চেনি দিছোঁ। এতিয়াও ভালকৈ এনেকৈ মিক্স কৰিব লাগিব। এইখিনি মোৰ মিক্স কৰি হৈ গ'ল। এতিয়া মই ইয়াত পনীৰখিনি ঢালি দিম। পালক পনীৰখিনি এনেকৈ ঢালি দিছোঁ। এতিয়া আটাইখিনি ভালকৈ লৰাই দিব লাগিব, মিক্স কৰিব লাগিব। এনেকৈ আটাইখিনি ভালদৰে লৰাই লোৱাৰ পাছত অলপ সময় মই গেছৰ ওপৰতে ৰাখিম, গেছটো কম কৰি দি। এয়া চাওকচোন ফুটিবলৈ আৰম্ভ কৰিছে। এয়া আমাৰ পনীৰ ৰেডি হ'লে আৰু খাবৰ বাবে। আপোনালোকেও বনাই চাব পাৰে, ৰেচিপিটো একেবাৰে সহজ।
আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পায় তেন্তে মোৰ ভিডিঅ'টোত এটা লাইক কৰিব, কমেণ্ট কৰি জনাব কেনে পালে আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।